প্রত্যেক ব্যক্তিরে সাইকেলক লৈ আছে এক অনন্য আবেগ। হ্যাঁ, সরু লড়া ছোৱালীরে হোক বা আশীরূঢ়ৰ কোনোবা বয়োজ্যেষ্ঠ হোক, আজি বিশ্ব সাইকেল দিবস। সেই উপলক্ষে অলিম্পিয়া স্পোর্টসৰ এক বিশেষ প্রতিবেদন। আপোনাৰ, মোৰ, আমাৰ প্ৰিয় এই চাইকেলখন তৈয়াৰ হৈছিল আজিৰ পৰা প্ৰায় 200 বছৰ আগতে। সেই সময়ৰ পৰিবহণ ব্যৱস্থালৈ এক যুগান্তকাৰী পৰিৱৰ্তন কঢ়িয়াই আনিছিল এই চাইকেলখনে। কাৰণ চাইকেলে সময় ৰাহি কৰাৰ উপৰি ইন্ধনৰ বাবে প্ৰয়োজনীয় অৰ্থ দুয়োটাৰে ৰাহি কৰিছিল। দুটা চকা, পেডেল, বহিবলৈ এটা ছিট আৰু কেইডালমান লোহাৰ ষ্টিলৰ পাইপৰ লগতে আনুষংগিক কিছু সামগ্ৰীৰ সংমিশ্ৰণত সৃষ্টি হোৱা চাইকেলৰ নাই প্ৰদূষণ কৰাৰ ক্ষমতা। মানুহৰ স্বাস্থ্য ভালে ৰখা, স্বাস্থ্যৰ বাবে উপযোগিতা, সৰল প্ৰক্ৰিয়া, প্ৰদূষণমুক্ত আদি অনেক বৈশিষ্ট্যৰ বাবে ৰাষ্ট্ৰসংঘৰ সাধাৰণ পৰিষদে 2018 চনৰ আজিৰ দিনটোতে, অৰ্থাৎ 3 জুন তাৰিখটো আন্তঃৰাষ্ট্ৰীয় চাইকেল দিৱস হিচাপে পালন কৰাৰ কথা ঘোষণা কৰিছিল। বৰ্তমান সময়ত ক্ৰমবৰ্ধিত যানজঁটৰ সমস্যা, বায়ু প্ৰদূষণ, শাৰীৰিক দুৰ্বলতা আদি অনেক কাৰকৰ বাবে এই চাইকেলখনৰ হেৰুৱা মৰ্যাদা পুনৰ ঘূৰি আহিছে। চাইকেলখনৰ মৰ্যাদা হেৰুৱা বুলি এইবাবেই কোৱা হৈছে যে আজিৰ নতুন প্ৰজন্মই চাইকেলখনৰ পৰিৱৰ্তে বিলাসী দুচকীয়া বাইক, স্কুটি বা চাৰিচকীয়া বাহনৰ প্ৰতিহে বেছি আকৰ্ষিত। অত্যাধিক বিলাসিতাই চাইকেলখনক ক্ৰমান্বয়ে এলাগি কৰি আহিছিল। অৱশ্যে যিসকলে চাইকেলৰ প্ৰকৃত মহত্ব বুজি পাইছিল, তেওঁলোকৰ বাবে চাইকেলখন বিশেষ আছিল। 1817 চনৰ জাৰ্মানীৰ কথা আছিল সেয়া। জাৰ্মানীৰ অভিযন্তা বেৰন কাৰ্ল ভন ড্ৰেইছে সম্পূৰ্ণ কাঠেৰে বিশ্বৰ প্ৰথমখন চাইকেল তৈয়াৰ কৰি উলিয়াইছিল। এই চাইকেলখনে পৰৱৰ্তী সময়ত বিভিন্ন ৰূপত নতুনত্বৰ মাজেৰে আধুনিক ৰূপ লাভ কৰিছে। আজিও চাইকেলখনক লৈ চলি আছে নতুন নতুন পৰীক্ষা। 1817 চনত জাৰ্মানী তৈয়াৰ কৰি উলিওৱা এই কাঠৰ চাইকেলখনৰ নাম আছিল ডান্ডি হৰ্চ, যাক জাৰ্মানৰ মেইনহেম আৰু পেৰিছত প্ৰদৰ্শন কৰা হৈছিল। অৱশ্যে চাইকেলখনত নাছিল কোনো ধৰণৰ পেডেল মৰাৰ ব্যৱস্থা। এই চাইকেলখনৰ চকাৰ ওপৰত থকা কাঠত বহি চালকজনে দুভৰিৰে আগলৈ ঠেলিবলগীয়া হৈছিল, যাৰ বাবে চালকজন কিছু মুহূৰ্ততে ভাগৰি পৰিছিল। জাৰ্মানীৰ অভিযন্তা ড্ৰেইছে তৈয়াৰ কৰা এই চাইকেলখনৰ অসুবিধা আঁতৰ কৰিছিল আকৌ স্কটলেণ্ডৰ কিৰ্ক পেট্ৰিকে। পেডেলবিহীন চাইকেলখন লৈ পৰিভ্ৰমণ কৰা লোকসকলক পৰ্যবেক্ষণ কৰি কিৰ্ক পেট্ৰিকে উপলব্ধি কৰিলে এই চাইকেলখন চলোৱাৰ ক্ষেত্ৰত থকা অসুবিধাসমূহ, যাৰ বাবে নিজেই অশেষ প্ৰচেষ্টাৰ অন্তত আৱিষ্কাৰ কৰে পেডেল। 1817 চনত জাৰ্মানীত আৱিষ্কাৰ হোৱা চাইকেলে 1839 চনত নতুন ৰূপ লৈছিল স্কটলেণ্ডত কিৰ্ক পেট্ৰিকৰ হাতত। কিৰ্ক পেট্ৰিকে কেৱল পেডেলেই নহয়, ষ্টেৰিঙৰো সংযোগ কৰিছিল। চাইকেলখনক শক্তিশালী কৰিবলৈ কাঠৰ পৰিৱৰ্তে লোহাৰ ব্যৱহাৰ কৰিছিল। ইয়াৰ পিছত চাইকেলক লৈ নতুন নতুন পৰীক্ষা চলি থাকিল। চাইকেলৰ চকালৈ ৰবৰৰ টায়াৰ, টিউবৰ আগমন ঘটিল। কাঠ, লোহা আদিৰ ঠাইত সম্পূৰ্ণ ধাতু অৰ্থাৎ ষ্টীলৰ ব্যৱহাৰ হ'ল। দিনে দিনে চাইকেলৰ প্ৰয়োজনীয়তা পুনৰ বৃদ্ধি হৈছে। প্ৰতিদিনে 1 ঘণ্টা চাইকেল চলালে শৰীৰত ৰোগে থিতাপি ল'ব নোৱাৰে বুলি চিকিৎসকে কয়। ইয়াৰ উপৰি চাইকেলৰ যোগাত্মক দিশবোৰৰ তুলনাত বিয়োগাত্মক দিশ শূন্য হোৱাৰ বাবেই চাইকেল বহুতৰে প্ৰিয় আছিল আৰু আগলৈও প্ৰিয় হৈ ৰ'ব। যদিও পুৰণি চাইকেলৰ আদৰ নাই, তথাপি নতুন ৰূপত আধুনিক প্ৰযুক্তিৰ ব্যৱহাৰৰ জৰিয়তে যি নতুন চাইকেল আহিছে, সেই চাইকেলে নতুন প্ৰজন্মক আকৰ্ষিত কৰিবলৈ সক্ষম হৈছে। চাইকেলখনক সাৰোগত কৰি আগবাঢ়ি আহিছে বহু চাইক্লিষ্ট। ক্ৰীড়া অনুৰাগীৰ আশা, চাইক্লিঙে দিয়ক অন্য এক মাদকতা। বিশ্ব চাইকেল দিৱসৰ শুভক্ষণত সকলোলৈ অলিম্পিয়া স্পৰ্টছৰ তৰফৰ পৰা জনালোঁ অভিনন্দন। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।